আজি পুৱা 6 বজাৰে পৰা ফাসি বজাৰৰ বিভিন্ন প্ৰান্তত আয়কৰ বিভাগে চলাইছে অভিযান আয়কৰ বিভাগে চলাইছে তেল ব্যৱসায়ী কৈলাস কাবৰাৰ ঘৰত অভিযান লগতে কেবাটাও ব্যৱসায়িক প্ৰতিষ্ঠানত আয়কৰ বিভাগে অভিযান চলাইছে পুৱা 6 বজাৰ পৰা মহানগৰীৰ তিনি ব্যৱসায়ীৰ বিৰুদ্ধে একেদিনাই চলিল অভিযান মহানগৰীৰ বাসগৃহ আৰু ব্যৱসায়িক প্ৰতিষ্ঠানত তিনি ব্যৱসায়ীৰ চলিল এই আয়কৰ বিভাগৰ অভিযান দীঘলীয়া আয়কৰ বিভাগৰ অভিযানত জব্দ হ'ল বহুখিনি আপত্তিজনক নথি বিজয় এছেচেৰিয়াৰ বাসগৃহতো আজি অভিযান চলোৱা হয় পুৱা 6 বজাৰ পৰা লগতে আজি ফাঁচি বজাৰৰ কেইবাটাও ব্যৱসায়িক প্ৰতিষ্ঠানত লগতে বাসগৃহত অভিযান চলোৱা হয় কৰ ফাঁকিৰ বাবে কৰ ফাঁকিৰ অপৰাধত এই অভিযান চলোৱা হৈছে বুলি জানিব পৰা গৈছে আয়কৰ বিভাগৰ অভিযান যিহেতু চলি আছে গতিকে এতিয়ালৈকে স্পষ্ট হোৱা নাই যে কিহৰ বাবে এই অভিযান নে নিয়ম মাফিক অভিযান ইফালে জানিব পৰা অনুসৰি এয়া কৰ ফাঁকিৰ অভিযান এইসকল ব্যৱসায়ীৰ যিহেতু ব্যৱসায়িক প্ৰতিষ্ঠান শ্বিলঙতো আছে সেই ব্যৱসায়িক প্ৰতিষ্ঠানতো আজি অভিযান চলাইছে আয়কৰ বিভাগ আজি পুৱা 6 বজাৰে পৰা ফাঁচি বজাৰৰ বিভিন্ন প্ৰান্তত আয়কৰ বিভাগে চলাইছে অভিযান আয়কৰ বিভাগে চলাইছে তেল ব্যৱসায়ী কৈলাস কাবৰাৰ ঘৰত অভিযান লগতে কেইবাটাও ব্যৱসায়িক প্ৰতিষ্ঠানত আয়কৰ বিভাগে অভিযান চলাইছে পুৱা 6 বজাৰ পৰা মহানগৰীৰ তিনি ব্যৱসায়ীৰ বিৰুদ্ধে একেদিনাই চলিল অভিযান মহানগৰীৰ বাসগৃহ আৰু ব্যৱসায়িক প্ৰতিষ্ঠানত তিনি ব্যৱসায়ীৰ চলিল এই আয়কৰ বিভাগৰ অভিযান দীঘলীয়া আয়কৰ বিভাগৰ অভিযানত জব্দ হ'ল বহুখিনি আপত্তিজনক নথি বিজয় এছেচেৰিয়াৰ বাসগৃহতো আজি অভিযান চলোৱা হয় পুৱা 6 বজাৰ পৰা লগতে আজি ফাঁচি বজাৰৰ কেইবাটাও ব্যৱসায়িক প্ৰতিষ্ঠানত লগতে বাসগৃহত অভিযান চলোৱা হয় কৰ ফাঁকিৰ বাবে কৰ ফাঁকিৰ অপৰাধত এই অভিযান চলোৱা হৈছে বুলি জানিব পৰা গৈছে আয়কৰ বিভাগৰ অভিযান যিহেতু চলি আছে গতিকে এতিয়ালৈকে স্পষ্ট হোৱা নাই যে কিহৰ বাবে এই অভিযান নে নিয়ম মাফিক অভিযান ইফালে জানিব পৰা অনুসৰি এয়া কৰ ফাঁকিৰ অভিযান এইসকল ব্যৱসায়ীৰ যিহেতু ব্যৱসায়িক প্ৰতিষ্ঠান শ্বিলঙতো আছে সেই ব্যৱসায়িক প্ৰতিষ্ঠানতো আজি অভিযান চলাইছে আয়কৰ বিভাগ আজি পুৱা 6 বজাৰে পৰা ফাঁচি বজাৰৰ বিভিন্ন প্ৰান্তত আয়কৰ বিভাগে চলাইছে অভিযান আয়কৰ বিভাগে চলাইছে তেল ব্যৱসায়ী কৈলাস কাবৰাৰ ঘৰত অভিযান লগতে কেইবাটাও ব্যৱসায়িক প্ৰতিষ্ঠানত আয়কৰ বিভাগে অভিযান চলাইছে পুৱা 6 বজাৰ পৰা মহানগৰীৰ তিনি ব্যৱসায়ীৰ বিৰুদ্ধে একেদিনাই চলিল অভিযান মহানগৰীৰ বাসগৃহ আৰু ব্যৱসায়িক প্ৰতিষ্ঠানত তিনি ব্যৱসায়ীৰ চলিল এই আয়কৰ বিভাগৰ অভিযান দীঘলীয়া আয়কৰ বিভাগৰ অভিযানত জব্দ হ'ল বহুখিনি আপত্তিজনক নথি বিজয় এছেচেৰিয়াৰ বাসগৃহতো আজি অভিযান চলোৱা হয় পুৱা 6 বজাৰ পৰা লগতে আজি ফাঁচি বজাৰৰ কেইবাটাও ব্যৱসায়িক প্ৰতিষ্ঠানত লগতে বাসগৃহত অভিযান চলোৱা হয় কৰ ফাঁকিৰ বাবে কৰ ফাঁকিৰ অপৰাধত এই অভিযান চলোৱা হৈছে বুলি জানিব পৰা গৈছে আয়কৰ বিভাগৰ অভিযান যিহেতু চলি আছে গতিকে এতিয়ালৈকে স্পষ্ট হোৱা নাই যে কিহৰ বাবে এই অভিযান নে নিয়ম মাফিক অভিযান ইফালে জানিব পৰা অনুসৰি এয়া কৰ ফাঁকিৰ অভিযান এইসকল ব্যৱসায়ীৰ যিহেতু ব্যৱসায়িক প্ৰতিষ্ঠান শ্বিলঙতো আছে সেই ব্যৱসায়িক প্ৰতিষ্ঠানতো আজি অভিযান চলাইছে আয়কৰ বিভাগে